আমি কোনো পথে সমৰ্থনযোগ্য বুলি নধৰোঁ। কোনো পথে নহয়, মোৰ ছোৱালীক কাৰ লগত বিয়া দিম এয়া মোৰ ব্যক্তিগত সিদ্ধান্ত। ৰাইজ, মই জনাত প্ৰণৱ কেৱল সেইটো চাকৰিৰ বাবেই নহয়, আন এটা চাকৰিৰ বাবেও যোগ্য আছিল। কিন্তু তাৰ হাতত টকা নথকাৰ বাবে কি হয়তো সেই আন চাকৰিটোও নাপাব। হয়তো আমি নাজানো, কিন্তু ছিষ্টেম এটা সলনি কৰাৰ কাৰণে ক'ৰবাতটো আৰম্ভণি কৰিবই লাগিব। সেয়া বকুল তলৰ পৰাই হওক, কিনো বেয়া কথা। সেয়া আচলতে আমাৰ এটা এই ব্যৱস্থাটোৰ বিৰুদ্ধে প্ৰতিবাদ। দুখ আমাৰ সকলোৰে আছে। আমি সকলোৱে জানো যে এনেকুৱা এটা বেয়া ছিষ্টেম চলি আছে। তাৰপিছতো আমি চকু মুদি আছোঁ। আমি পলাই গৈছোঁ বুলি তোমালোকে আমাক দুখ দি নাথাকিবা। আমি ক'তো পলোৱা নাই, পৰিস্থিতিৰ পৰা পলোৱা নাই। আমি মাথো পৰিস্থিতিৰ সৈতে যুঁজ দি সুখৰ সংসাৰ এখন কৰাৰ বাবেই ওলাইছোঁ। ৰাইজ, চিঠিখনে বহু কথাই শুনালে। দুজন শিক্ষিত প্ৰাপ্তবয়স্ক যুৱক যুৱতীৰ আজিৰ দিনৰ চিন্তাধাৰা শুনিলে আৰু আমি দেখি তেওঁলোকে যিটো ভুল কৰা বুলি আমি ভাবিছোঁ, আমি একেচাতে সেইটো ক'ব নোৱাৰোঁ। দুয়ো দুয়োকে প্ৰাণ ভৰি ভাল পায় কাৰণে আজি এই সিদ্ধান্ত লৈছে, কিন্তু এই সিদ্ধান্তটো অতি পৰিপক্কতাৰে লৈছে। তেওঁলোকে শিক্ষা দীক্ষাৰে নিজকে প্ৰতিষ্ঠা কৰি পুনৰাই এই বকুলতল গাঁৱলৈ উভতি অহাৰ কথাটো কৈছে। গতিকে এতিয়া আৰু আমি একো কৰিব নোৱাৰোঁ, কেৱল আমি মৰম, শুভেচ্ছা আৰু আশীৰ্বাদহে দিব পাৰোঁ। সুভাষ বোৱাৰী, তহঁতে দুখ নকৰিবি। তহঁতৰ ছোৱালীয়ে যদিও তহঁতৰ মতে বিয়াত নবহিল, কিন্তু তাই ভুল সিদ্ধান্ত লৈছে বুলিও ৰ'ব। তাই লিখা চিঠিখনত যিখিনি কথা ফুটি উঠিছে তাৰ পৰাই আমি বুজিব পাৰিছোঁ তাই তহঁতৰ প্ৰতি কিমান দায়িত্ব, গাঁওখন আৰু এই ৰাইজখনৰ প্ৰতি কিমান শ্ৰদ্ধা ভক্তি আছে। আৰু ৰাইজখনৰ আশীৰ্বাদ থকাৰ পিছত সিহঁতৰ কোনোদিনে বেয়া হ'ব নোৱাৰে। মানে সুভাষ খুৰা, বাইদেউ, এতিয়া আৰু কন্দাকটা নকৰাটোৱে ভাল হ'ব নেকি? যিহেতুকে প্ৰণৱৰ লগত মণিমালা গ'লেই আৰু একদম টেনচন নল'ব। প্ৰণৱ বিৰাট ভাল ল'ৰা, বহুত ভালকৈ ৰাখিব মণিমালা, হয়নে? যা প্ৰণৱ, লাগি থাক। বঢ়িয়া তালুকদাৰ গাইতে গৈ পালে তাৰ মানে। আচ্ছা, কিবা প্ৰব্লেম হ'লে ফোন কৰি দিলেই হ'ল। মই দিয়া নাম্বাৰটো আছে নহয়। অ'কে, এতিয়া মুঠতে কামটো ভালকৈ লাগি যাব লাগে আৰু। তো নতুন জীৱনৰ কাৰণে শুভেচ্ছা থাকিল। অল দ্য বেষ্ট। ইয়ো ইয়ো, কিমান দিন বা আকৌ প্ৰদীপ দাই বকুল তলৰ মায়া এৰি থাকিব পাৰে তই দিয়া কামটো কৰি? তাকেই, বহুদিনৰ পৰা কৈ আছিলে, সেইকাৰণে দিলোঁ আৰু এইটো কাম মেনেজ কৰি। এনেকুৱাটোতো লিংক মোৰ বহুত বেছি,
গম পাইছনে নাই? এনেকুৱা মোৰ লিংক আছে নহয়, মই যদি এটা ফোন কৰোঁ সবকে মই ক'ৰবাত নহয় ক'ৰবাত এংগেজ কৰি দিব পাৰোঁ। কিন্তু সমস্যা এটাই, সমস্যাটো কি গম পাইছনে? আমাৰ ল'ৰাবিলাকক লৈ, আমাৰ ল'ৰাবিলাকে কাম এটা যোৱাৰ পিছত দুদিন পিছতে যদি বকুল তলৰ মায়াত আকৌ ঘৰলৈকে উভতি আহে, বদনাম হ'ব কাৰ? মোৰ হ'ব। ক'ব বোলে হিমু কেনেকুৱা ল'ৰা পঠালা, কেনেকুৱা ল'ৰা পঠালাহে দুদিন পিছতে গুচি গ'ল, তাৰপিছত কোনে শুনি থাকিব এইবিলাক খেন খেন পেন পেন? আমি তোক লাজত নেপেলাওঁ দে, মোক কিবাকে লিংক লগাই দে না। কিবা কৰিব বিচাৰিছ? হ'ব দে, লগাই দিম। সেইটোনো মোৰ কাৰণে কি ডাঙৰ কথা? তহঁতে বৰলা হৈ মৰিব পাৰ, কাৰণ ছোৱালী মেনেজত মই নাই, কিন্তু তহঁতক বেকাৰ হৈ মৰিবলৈ নিদিওঁ। নাৰায়ণৰো দোকানৰ অৱস্থা লাহে লাহে বেয়াৰ ফালে গৈছে, এনেকৈ থাকিলে আৰু দোকান বেছিদিন নাথাকে। ঐ হিমু, তই নহ'লে অপু, মোক, নাৰায়ণ দা, প্ৰদীপ দাক, মানে একে ঠাইতে কাম এটাত সোমোৱাই নিদিয় কিয়? মানে যাতে তাতেও এখন কেৰম মেনেজ কৰি গুটি মাৰি থাকিব পাৰোঁ। পৰ চৰ্চাও কৰিম, মানে গঠনমূলক সমালোচনা। গৰু মুনিন্দা, অ মুনিন্দা, কি কৰিছ ইয়াত? এই কোন তই? এই ইয়াৰ পৰা যা বুলি কৈছো, যা, মোক ডিষ্টাৰ্ব নকৰিবি। আহা মুনিন্দা, ইমানকৈ খাৱনে? অ বল, তোক মই ঘৰত থৈ আহো গৈ। বল, এই মই তোক ইয়াৰ পৰা যাবলৈ কৈছো না, যা, মোক ডিষ্টাৰ্ব নকৰিবি। এই মই যদি খাইছো মোৰ টকাৰে খাইছো। এ তোৰ টকাৰে খালি বুলি ইমানকৈ খাৱনে? অ মুনিন্দা, বল, তোক মই ঘৰত থৈ আহো গৈ। বল, এই তই নিজকে ঘৰত থৈ আহ, যা যা, তই নিজেই যা। আৰু এই নাৰায়ণ, মই সেইখন ঘৰত গৈ কি কৰিম, কি কৰিম? মই তোৰ যদি মোৰ ঘৰখনৰ প্ৰতি ইমান মৰম লাগিছে, যা, তই থাকিবি যা সেইখন ঘৰত। জানা, সি মোক ঘৰত থবলৈ আহে। এ কি ফালতু কথা কৱ বে তই? মই তোক ক'লো ভালৰ কাৰণে, আৰু তই ক উল্টাকে। থাক ইয়াতে পৰি, কুকুৰে মুখতে কামটো কৰি দিব দে বাপেকে। এই কুকুৰে মোৰ গোটেই গাটো চেলেকি যা, মোৰ একো নহয়। আৰু এই নাৰায়ণ, তই আমাৰ গাঁৱৰ হে নাৰায়ণ, তইতো হে আচল ভগৱান নাৰায়ণ নহয়? দে হ'ব দে, আচল নাৰায়ণ নহ'লেও গাঁৱৰে ভাই বুলি কৈছোঁ, কথাবোৰ খুলি ক'লে দুখবোৰ পাতলে। আচল নাৰায়ণে কিবাটো কৰক নকৰক, এই নাৰায়ণে অন্তত ঘৰততো থৈ আহিব পাৰিম। অ মুনিন্দা, বলচোন যাওঁ, তই ইয়াত এনেকৈ থাকিলে ঘৰত বৈয়ে চিন্তা কৰি থাকিব নহয়। ইমান দিনে চিন্তা কৰি কৰি তাই মোক কি দিলে, কি কি দিলে তাই? আপোনালোক আছে কাৰণেহে মানুহটোৱেতো খবৰ নৰখাই হ'ল। ডাঙৰজনী ছোৱালীকে মোমায়েকৰ ঘৰৰ পৰা মাতি পঠিয়াব লাগিব। মানুহে সন্তান নাপাই কান্দি মৰিছে, তই এটা এটাকৈ তিনিটা পাইছ, তাৰপিছতো এনে আচৰণ তোৰ। যি কৰ কৰি থাক, তোক মোৰ ক'বলৈ নাই আৰু। গৰুৱে যে মইনো বুলিম কিয়?
আপুনি এতিয়া যাওক বিজয়া বাইদেউ, ৰাতিও বহুত হ'ল, বাপেক আহি পাবই এতিয়া। তুমি তেনেকৈ ক'লে নহ'ব নহয়, এই ৰাতিখন তোমাক এনেকৈ অকলে এৰি থৈ যাব পাৰোঁ নেকি? তাতে সেই কণমানিজনীৰ কথাও নাই, মই এই পাকঘৰত পানী দুনি সকলো যোগাৰ কৰিয়েই থৈছোঁ, আৰু ৰাতিপুৱা আহিমেই নহয়, তুমি চিন্তা কৰিব নালাগে। আপোনাৰ লোক আছে কাৰণেহে মানুহটোৱেতো খবৰ নৰখাই হ'ল। ডাঙৰজনী ছোৱালীকে মোমায়েকৰ ঘৰৰ পৰা মাতি পঠিয়াব লাগিব। নালাগে নালাগে, তাইৰ পৰীক্ষা চলি আছে বুলি কৈছে নহয়, তাইৰ মিছামিচি ক্ষতি হ'ব, আমি গাঁৱৰ মহিলাবোৰে পাল পাতি আহি থাকিম নহয়। এইটো কথাতে এনেকৈ মদ খাব লাগেনে? কচোন, গাঁৱৰ ৰাইজে শুনিলে তোক লাজ নিদিবনে? ঐ নাৰায়ণ, এতিয়া মোৰ ক'ত লাজডাল বাকী থাকি? তাই চালিয়ে মোৰ গোটেই নাক কাণ কাটি শেষ কৰি দিলে। এতিয়া মই কোনটো নাক লৈ গাঁৱত সোমাম? কি কথাবোৰ কও তই মুনিন্দা, বৰগাত কি দোষ? তই এনেকৈ বোক দোষ দিছ কিয়? মই বোৱাৰীক দোষ নিদি বেলেগক দোষ দিম নেকি? হা, তাইহে জন্ম দিছে সেই সন্তান কেইটা। কি কথাবোৰ কও তই মুনিন্দা, তোৰ সন্তান বৌয়ে জন্ম নিদি আন কোনোবাই দিব নেকি? এই মুনিন্দা, বল বল, সন্তানটো জন্ম হোৱাৰ আজি দুদিন হোৱা নাই, তই আৰু প্ৰসূতিজনীক এৰি এনেকৈ মদ খাই ফুৰিছ? কিয় থাকিব লাগে, কিয় থাকিব লাগে? আছে দেখোন তাইৰ সংগী, থাকিব দে তাই সিহঁতৰ লগত। মানে মুনিন্দা, এনেকুৱা খং উঠিছে নহয়, পৰা হ'লো তোক। ঐ নাৰায়ণ, তই মোক কি কৰিলিহেঁতেন, কি কৰিলিহেঁতেন? তই মোক মাৰিলিহেঁতেন? মাৰ নাৰায়ণ, মোক মাৰি মাৰি শেষ কৰি পেলা। এতিয়ানো মই ক'ত জীয়াই আছো? মইতো মৰি মৰিয়াই জীয়াই চা। সন্তান জন্ম হ'লে মানুহে স্ফূৰ্তি কৰে, আনন্দ কৰে, নাম প্ৰসংগৰ আয়োজন কৰে। তেনেস্থলত তই কি আচৰিত! আজি মোৰ ঘৰত যিটো ঘটনা ঘটিছে সেইটো কিবা আচৰিত ঘটনা নহয় নেকি? কৈছোঁ, যিটো ঘটনা মোৰ ঘৰত ঘটি তাক লৈ মই কি ফূৰ্তি কৰিব লাগিছিল নেকি? হা, সেই আনন্দতে মই কিবা ডাঙৰকৈ নাম প্ৰসংগ পাতিব লাগিছিল নেকি? চা মুনিন্দা, তিনিজনী ছোৱালী জন্ম দিয়াটো বেয়া কথা বুলি তোক কোনে ক'লে? মানুহে সন্তান নাপাই কান্দি মৰিছে, তই এটা এটাকৈ তিনিটা পাইছ, তাৰপিছতো এনে আচৰণ তোৰ। যি কৰি থাক, তোক মোৰ ক'বলৈ নাই আৰু। এই নাৰায়ণ, তই জান, এজনী নহয় দুজনী নহয় তিনিজনী ছোৱালী মোৰ, তাই বেটিয়ে মোক এটা ল'ৰা সন্তান দিব নোৱাৰিলে। এইবাৰ জান, তাই মোক এটা ল'ৰা সন্তান হ'ব বুলি কৈছে, কিন্তু ক'ত? আকৌ সেই ছোৱালীজনীহে মোৰ। তাৰপিছতো মই কি সন্তানৰ বাবে আনন্দ কৰিব লাগে? তই বেটা মোক কথা ক'বলৈ আহিছ? তই কৰি থাক উৎপাতি, ইয়াতে যি কৰি থাক, ইয়াতে তোক মই ভালদৰে থৈ আহিম বুলি কৈছিলো, এতিয়া নাও থৈ যা। যি কৰ, যেনেকৈ যাৱ, যাই থাকিবি। হেই, তোৰ দৰে অকৰা এটাৰ লগত ৰাতি চুপতি মৰাৰ মোৰ কোনো প্ৰয়োজন নাই, থাক ইয়াতে। মোৰ ওচৰত কোনো থাকিব নালাগে, যা। আচল নাৰায়ণে মোক একো দিব নোৱাৰিলে, আৰু তই নাৰায়ণে মোক কি দিবি? কি দিবি তই মোক? মোৰ যি ইচ্ছা তাকে কৰিম, চব খাম। কি ভাবিছ তই? মই এইটোতো ভাল খবৰ। ভাল খবৰ, ভাল খবৰ, আনন্দৰ খবৰ, আমি তই মইহে ভাবিছোঁ। সি ভবা নাই নহয়, সি ভাবিলে আকৌ এই ডিঙিলৈকে মদ খাই চুচৰি যায় নেকি ৰাস্তাত? কি হৈছে আপোনাৰ? হা, ইমান চিঞৰ বাখৰখন কিয় কৰিছে? ৰাতি ৰাতি মদ খাই আহি চিঞৰিব, আৰু এতিয়া এয়া? হেৰি, সিহঁতৰ বাপেক আপুনি নহয় কোন? হা, মই এই তিনিজনী ছোৱালী অকলে জন্ম দিলোঁ নেকি? বকুলতলৰ আদালত।
কোৱা? মেৰী কমে আৰু গোল্ড মেডেল পালে বে। মেৰী কমৰ ঘোচা এটা খাব লাগিলে আমাৰ ৰূপম দাৰ দৰে লৰা গৈ ধুবুৰীত পৰিব। ই ৰূপমৰ কথা কৈ আছে হা? দুদিনমান জিমত গৈছ হা? জিমত গৈ পেলাই একদম ভাবিছ আৰু কি হৈ গৈছে বোলে সি খালি ঐ তোক আকৌ ধুবুৰীত পহুচাবলৈ মেডিকমৰ ঘোচাৰ প্ৰয়োজন নাই। আমাৰ মুনিন্দাৰ এটা ঘোচাই কাফি। বাদ দেৱ মুনিন্দাৰ ঘোচা, কাম নাই যা আজিকালি। আগৰ সেই ফাইট মাষ্টাৰ মুনিন্দা এতিয়া খোচ। কিয়, কি হ'ল? কি হ'ল মানে মুনিন্দাই নিজৰ নামেই সলনি কৰি দিলে। মুনিন গুচি এতিয়া হ'ল মদন। মদ অন মানে? মানে কি আৰু, কালি মই তাক ৰাতি টানি টানি উঠাবই নোৱাৰিলোঁ। ইমানেই খাইছে ইমানেই খাইছে, সি থিয় হ'বই নোৱাৰে। অ' মুনিন্দাইতো আগতে ইমান মদ খোৱা নাছিল। তাকেইতো, হঠাৎ যে কি চিন্তাবোৰ সোমাই গ'ল তাৰ মূৰত। মানুহজনটো বেয়া নহয়, মাত কথাইও ভাল। আচ্ছা, এই মুনিন্দাৰ জীয়েক দুজনী নাছিল জানো? কেছ সেইটোৱেই, দুজনী দুজনী মানে এতিয়া তিনিজনী। আজি কিছুদিন হ'ল নহয়, এজনী ছোৱালী হ'ল আকৌ মুনিন্দাৰ ওপৰ। অহ, এইটোতো ভাল খবৰ। এ ভাল খবৰ, ভাল খবৰ, আনন্দৰ খবৰ। আমি তই মইহে ভাবিছোঁ, সি ভবা নাই নহয়। সি ভাবিলে আকৌ এই ডিঙিলৈকে মদ খাই চুচৰি যায় নেকি ৰাস্তাত, পৰি থাকে নেকি ৰাস্তাত। কি আচৰিত! হেৰি শুনকচোন, মাজুমাইনাৰ কাৰণে গাখীৰ অলপ আনিব লাগিছিলে, আৰু সৰু মাইনাও দেখোন গোটেই ৰাতিটো আমনি কৰি আছে, অকণো হোৱা নাছিলে, এতিয়াহে হৈছে। পাৰে যদি আশা বাইদেউক লগ ধৰি এবাৰ সুধি আহিবচোন। এই তই নিজে নাযাও কিয়? তোৰ জীয়েৰহঁতৰ কাৰণে দৰৱ আনিবলৈ, ঔষধ আনিবলৈ মোক কামুৰি আছো কিয়? কি কথা কৈছে আপুনি? হা, মই এই অৱস্থাত যাব পাৰোঁ নেকি? আৰু মোৰ জীয়েক বুলি যে ক'লে, এই আপুনি সিহঁতৰ বাপেক নহয় নেকি? নহয়, মই কাৰো বাপেক চাপেক নহয়। এই এজনী এজনীকৈ তিনিজনী ছোৱালী জন্ম দিলি তই, ঠগিলি তই মোক বৰ বেয়াকৈ ঠগিলি। কি হৈছে আপোনাৰ? হা, ইমান চিঞৰ বাখৰখন কিয় কৰিছে? ৰাতি ৰাতি মদ খাই আহি চিঞৰিব, আৰু এতিয়া এয়া? হেৰি, সিহঁতৰ বাপেক আপুনি নহয় কোন? হা, মই এই তিনিজনী ছোৱালী অকলে জন্ম দিলোঁ নেকি? অঁ, সেইটোৱেইতো মোৰ ভুল হৈছিল। প্ৰথমজনী জন্ম পাওঁতে মই শেষ কৰি দিব লাগিছিল। তোৰ কাৰণে, তোৰ কাৰণে মোৰ জীৱনটো ধ্বংস হৈ গ'ল। আপুনি পগলা হৈছে নেকি? হা, মোক এই অৱস্থাত মাৰিবলৈ আহিছে? হা, ইমান নিষ্ঠুৰ! নিজৰ ফুলকুমিলা ছোৱালীজনীক কোলাতলে এবাৰ মৰম কৰি পাইছেনে? হা, এতিয়া মোৰ দোষ বুলি ক'বলৈ আহিছে? হে, মোৰ দোষ? অঁ, চব তোৰ দোষ। তইহে সিহঁতক জন্ম দিছিলি, তইহে সিহঁতৰ মাক হৈছ। তোৰ গৰ্ভত কি লৰা সন্তান নাছিলাই নেকি? এজনী এজনীকৈ তিনিজনী ছোৱালী জন্ম দিলি তই, তই মোক এটা লৰা সন্তান আনি দিব নোৱাৰিলি? তই থাক এইখন ঘৰত, তই অকলেই থাক, মই যাম। ৰাতি পিছত নে?